আপোনালোকক স্বাগতম জনাইছোঁ আজি থাম্বনেইল দেখি নিশ্চয় গম পাইছে মই কিহৰ ওপৰত আজি ভিডিঅ'টো লৈ আহিছোঁ হয় আজি মই বটল পেইন্টিং কৰি দেখাম আপোনালোকক আৰু বটলত কি ধৰণে সজাব পাৰি তাকে আপোনালোকক দেখাম বুলি ভাবিছোঁ সকলোখিনি মই বটল লৈছোঁ এইটো আমুল কুলৰ বটল মোৰ ওচৰত এনেকুৱা বটল কেইবাটাও আছে তাকে আজি কেনেকৈ পেইন্ট কৰোঁ আৰু কি ধৰণে কৰোঁ আপোনালোকক সকলোখিনি দেখাম বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি ল'ব তেন্তে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই বটলটো দুভাগ কৰি ৰং কৰি লম ওপৰৰ ডখৰত বগা আৰু তলৰ ডখৰত ৰঙা কৰি লম এয়া চাওক এনে ধৰণে ৰংটো কৰি ললো তাৰ পাছতে প্লেট এখনত মই ৰং কেইটামান লৈ লৈছো আপোনালোকৰ নিজৰ পছন্দৰ মতে ৰং ল'ব পাৰে মই দুটা ৰং লৈছো আৰু এয়া চাওকচোন মই আঙুলিৰ সহায়ত দুটা ৰং মিক্স কৰি পেলাই কেনে ধৰণে কৰিছো চাই যাওকচোন আৰু এনে ধৰণে মই আঙুলিৰ সহায়ত ফুল আঁকি যাম আৰু এই আছাওক এনে ধৰণে মই গুটে ৰাউন্ডটো ফুল আঁকি লম এয়া মই ৰঙা আৰু বগা মিক্স কৰি ফুল আঁকি ললো চাৰিওফালে এতিয়া হালধীয়া ৰংটো লৈ সৰু সৰু ফুট আঁকি যাম চাই থাকক আপোনালোকে নিজৰ পছন্দৰ মতে বেলেগ বেলেগ ৰং ল'ব পাৰে আৰু মন কৰিব যাতে ৰংটো উজ্জ্বল হয় এয়া চাওক এতিয়া মই সেউজীয়া ৰংটো ব্যৱহাৰ কৰিম এয়া চাওক সেউজীয়া ৰংটো দিয়া হৈ গৈছে এতিয়া মই নীলা ৰং এটা লৈ ফুলৰ মাজটো আঁকি লম এয়া চাওক আমাৰ এটা বটল পেইন্টিং কমপ্লিট হৈছে এবাৰ আহিছো আমাৰ নেক্সট পেইন্টিংটোলে এইটো মই বটলত গুটেটো ৰঙা পেইন্ট কৰি দিম চাই থাককচোন এয়া চাওক গুটে বটলটো মই ৰঙা পেইন্ট কৰি ললো আৰু একে ধৰণে মই আৰু এটা বটল নীলা পেইন্ট কৰি ললো পেইন্ট কৰাৰ পাছত দুইটা ভালকৈ শুকাবলৈ দিলো আৰু এয়া মই এখন সিডি সৰু সৰু টুকুৰা কৰি লৈছো যিহেতু ঘৰতে পুৰণা ডিস্ক কেবাখনো ইনে আছিল কেঁচি এখনৰ সহায়ত সৰু সৰু টুকুৰা কৰি ললো এতিয়া মই বটলটোত ফেভিকলৰ সহায়ত টুকুৰাবোৰ লগাই যাম
আৰু একেধৰণে মই নীলা বটলটোতো লগাই লম। এয়া চাওক লগাই হৈ গৈছে। আৰু আমাৰ বটল পেইন্টিং এয়া কমপ্লিট হৈ গ'ল। বটলকেইটা মই কেনেধৰণে সজাইছোঁ চাওকচোন। আৰু এনেধৰণে আপোনালোকেও পেলনীয়া বটল কিছুমান পেইণ্ট কৰি সজাব পাৰে। আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ।